ओनोर जनालो भागव लगा ना है ठीक ते मूल लगत हकले को भारत माता की भारत माता की बंदे बंदे आजी अखिल भारतीय विद्यार्थी परिषद 28तम राज्यिक अधिवेशन उपस्थित परिषद राष्ट्रीय सभापति राजशरण साईजी रिसेप्शन कमिटी सभापति रुक्म गोहाँ बरुआ डांगरिया सेक्रेटरी सिमरन डेका डांगरिया अहम प्रांत एबीवीपीर सभापति श्रीजुत रबीन काकती डांगरिया एबीवीपी अहम प्रांतर सेक्रेटरी सीमांत कुमार बस्य डांगरिया सीडब्ल्यूसी मेंबर एबीवीपी काव्य श्री कलिता डांगरियानी जॉइंट सेक्रेटरी ब्रह्मपुत्र नगर गायत्री शर्मा डांगरियानी और मोर सन्मुख उपस्थित एबीवीपीर समग्र राज्य अहा 1000 अधिक प्रतिनिधि श्रद्धार राइज संबाद जगतर बंधु सकल मोर बाबे गौरवर विषय जे एबीवीपीर एक कार्यक्रम मैं उपस्थित थकबले पाल एक समय मैं अपना निचना परषदर कार्यकर्ता और परषदर पर कार्यकर्ता हिसाब लाभ करा एक्सपीरियन्से आज मुक मोर दायित्व पालन कर बहुत सहयोग तार कारण मैं एबीवीपीर कृतज्ञता ज्ञापन कर एबीवीपीर इतिहास आम राष्ट्रीय सभापति डांगरिया कले स्वाधीनता ठीक पिसे पिसे एबीवीपीर स्थापना करा जे देशत छात्र संगठन लगे जी छात्र संगठन देशक स्वाभिमान जार भर संकल्प जार निजा एटा चिंता थाकिबो कोनो बाहिरा शक्ति तेखेतसकलक प्रभावित करिबो नोवारिबो और एक छात्र संगठने स्वाधीन भारत निर्माण करात अग्रणी भूमिका लब आज आपनालोके 75 बछर भरी दिछे और ये जो 75 बछर एबीवीपीए करा काम दिन जांगाय जांगाय निजर छाप और चिन्ह एरी गैछे उत्तर पूर्वांचल विक्षिन्नतावादी शक्ति काम एबीवीपीए सील प्रोग्राम आरम्भ कर उत्तर पूब राज्य प्रत्येक राज्य छात्र छात्रीक भारत भ्रमण लैसी बाहर राखी पढ़ा शुना करवाई तार जरिए लाले निजर राज्य घूरी देशर मानी तखेर प्रति की मानने भाव राखे के चिंता करखेक कैसी और समाज अग्रणी स्थान लैसी आज जो कबा बचर सीलर जरिए उत्तर पूर्वांचल बहु विद्यार्थी भारत विभिन्न अंचल भ्रमण कर यह अनुभव तो निजर राज्य लै गई एट राष्ट्रवादी चिंता जन्म दीबले सक्षम से आज जिस राजनीतिक रूप जिस नेत अग्रणी स्थान राखिसे बहु नेतार भर आपुन पा जो सील जात्रार जरिए तखेक एबीवीपी द्वारा तखेतक जी सील जात्रा कराई तार पिछत तखेतर कल्पना और इच्छा शक्ति जी परिवर्तन घटी आज तखेतक निजर निजर अंचल निजर समाज और राज्य प्रतिनिधित्व कर एबीवीपीए युवा विकास केन्द्र निर्माण कर उत्तर पूर्वांचल बहु समस्या प्रति स्टडी कर तार समाधान के हम पारे तार ऊपर व्यवस्थापना करी थके आम राष्ट्रीय सभापति छात्र जीवन भारत प्रत्येक क्षेत्र तखे सुई गई से एक कथा आको
দ্বিতীয় বার কোয়ার প্রয়োজন নাই, কিন্তু ভারত স্বাধীনতার পিছত এটা শক্তির প্রয়োজন আছিল, যেটু শক্তিয়ে সচা অর্থত রাষ্ট্র শক্তি হব পারিব, যেটু এবিভিপির স্লোগান ছাত্র সংগঠন, ছাত্র শক্তি রাষ্ট্র শক্তি, এই ছাত্র শক্তিটু সচাকে রাষ্ট্র শক্তি হব পারে, তেনেকুৱা এটা ব্যবস্থা লৈ পরিষদে কাম করে আছিল। আর আজি দেখিবলে আমি পাও যে সচা অর্থত এবিভিপিয়ে রাষ্ট্রর শক্তি হিসাবে পরিণত হয়েছে, নহলে বেলেগ ছাত্র সংগঠনক চাব গেলে এক আরাজক বাতাবরণের সৃষ্টি তেখেতকলে করে থাকে, এখিনি দেখা যায়। ন্যাশনাল বিল্ডিং তেখেতকলর বহুত রোল আছে বলে মই কব খোঁজা নাই। আজি মই দৃঢ়তাৰে কব খুজিছো যে কোনো এটা ছাত্র সংগঠনে মাটিত ছাত্রসকলক বহাই রাষ্ট্রীয় অধিবেশন করে তেনেকুৱা দ্বিতীয়খন রাষ্ট্রীয় দ্বিতীয়খন ছাত্র সংগঠন নাপাব। ইমান অনুশাসনত ছাত্র সংগঠন চলে দ্বিতীয় ছাত্র সংগঠন নাপাব। আপনালকেও সৌভাগ্যশালী যে আপনালকে পরিষদর কার্যকর্তা হবলৈ পাইছে, এটু আপনালকৰো সৌভাগ্যর মানে কারণ হব লাগে যে এটা ভাল সংগঠনের লগত আমি নিজক জড়িত করিব পাৰিছো। মুগল আহিলে, তারপর ইংরেজ আহিলে, আর স্বাধীনতারও 75 বছর আমি পার করিলু, কিন্তু আজিলে দেশের ভিতর হতাশার বাতাবরণ আসলে, চারুফালে হতাশা আসলে, যা 5 বছর 6 বছর 8 বছর এনেকা একটা বাতাবরণ লাহে লাহে তৈয়ার হওয়া আরম্ভ হয়েছে, যে এই হতাশারপা আমি লাহে লাহে উলাই আসবলে আরম্ভ করছো। আগত আমি কি হতাশা আসিল, আমি একো করব নোৱাৰো, ভারতবর্ষত একো হব নোৱাৰে, ভারতবর্ষত একো হব নোৱাৰে, আমি একো করব নোৱাৰো, আমার সরকার ঠিক নহয়, আমার সিস্টেম ঠিক নহয়, আর ছাত্র সমাজক সদায় আন্দোলনের প্রতি এটা আন্দোলনের ফলে ঠেলার একটা প্রবৃত্তি এই দেশত আসলে, কিন্তু লাহে লাহে যা কিছু বছরত আমি দেখিল যে নিজের উপর আমার বিশ্বাস আকো ঘুরি আহিবলে ধরিছে। আমার ইতিহাস কোনে বনালে, যিসকলে ভারতীয় সংস্কৃতিক ভাল নাপায়, যিসকলে ভারতীয় রাষ্ট্রবাদক ভাল নাপায়, তেনেকুৱা বামপন্থী চিন্তা থকা ব্যক্তি সকলে ভারতের ইতিহাস বনালে, আর এই ইতিহাসের জড়িয়ে ইতিহাসটা আমার স্কুলত পড়া হল, স্কুলত আমাক কি পড়া হল, ভারতের আরম্ভণি, ইতিহাসের আরম্ভণি হয় যেতিয়া মুগলে ভারতক আক্রমণ করে, তার পিছত ভারতের মানে ইতিহাস আরম্ভ হয়, আর এই মুগল মানে ডাইনেস্টিকটুক এনেকুৱাকে দেখুৱা হল যে ভারতের গৌরবর সময় তেখেতকল ইয়াত আক্রমণ করিলে, ইয়ার উপর গোটে সন্ত্রাস বিস্তার করিলে, আর ডাঙর ডাঙর প্রকল্প, বহু ডাঙর ডাঙর স্ট্রাকচার্স তেওঁলোকে তৈয়ারি করিলে, যেবিলাক আজি আমি চাবলৈ পাওঁ। আর তারপর ইংরেজ আহিলে, ইংরেজ আহিলে, ইংরেজে আমাক শিক্ষা নীতি দিলে, ইংরেজে আমাক পড়া শুনা শিখালে, ইংরেজে আমাক ভালকে থকা শিকালে, নহলে ভারতীয় মানুষ বুর্বক আছিল, ভারতীয় মানুষ একো করা নাছিল। আর এই ইতিহাস পড়ি আমার মনত যেটো হতাশা আহিলে, এই হতাশার পরিণাম হল যে আমিও নিজক শক্তিহীন গুরুত্বহীন বলে ভাবি আমিও এই প্রকার চলা আরম্ভ করল। বরংস ভারতের ইতিহাস যদি আপনি চায়, অসমর বুরঞ্জী যদি চায়, বক্তিয়ার খিলজি নালন্দা ইউনিভার্সিটিক জ্বলাই দিছিলে, 2000 বৌদ্ধ ভিক্ষুক তেখেতে হত্যা করেছিল, বক্তিয়ার খিলজি অসমত যেতিয়া আহিলে রাজা পৃথুয়ে যুদ্ধ করে বক্তিয়ার খিলজিক পরাস্ত করেছিল ২০০৬ সনত।
কিন্তু এই কথা কোনো ইতিহাসত পড়ুয়া না এই কথা কোনো ইতিহাসত পড়ুয়া না যায় লাসিত বরফুকনে মোগল সেনাক ইয়াৰ পৰা খেদি পঠাইছিল এই কথাটো কোনো ইতিহাসত পড়ুয়া না যায় আমাৰ যিটো ইতিহাস আছিলে এটো গ্লানিৰ ইতিহাস আছিলে আৰু এতিয়া ভাৰতীয় মাক কলে হে এই কথাবোৰ বিলুপ্ত হবলৈ ধৰিছে মই ধন্য মানিছো যে দিল্লীত থকা ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত মোদী ডাঙৰীয়াৰ চৰকাৰে যোৱাৰ স্বাভিমান লাহে লাহে ঘূৰি আহিবলৈ ধৰিছে আমাৰ মনতো বিশ্বাস আহিছে যে আনে যদি তাক ভাৰতবাসীৰ মনত ঘূৰি আহে আৰু সঁচা অৰ্থত কব গলে এটা কথা আপোনালোকে চাব যে দেশৰ স্বৰ্ণিম কাল আৰম্ভ হৈছে দেশৰ স্বৰ্ণিম কাল আৰম্ভ হৈছে দি গোল্ডেন ইয়েৰা অফ ইণ্ডিয়া হেজ জাষ্ট ষ্টাৰ্টেড আৰু আপোনালোকেও যৌৱনত প্ৰৱেশ কৰি আসনত বহি থকা আপোনালোকৰ জীৱনত কালত আপোনালোকে দেখিব এই বিশ্বাস মই ৰাখিছো আর এই কথা কোনো আবেগিক কথা নহয় যে মই আবেগক আবেগতে কথাটো কৈছো আপোনালোকে যদি চায় এটা সময়ত ভাৰতবৰ্ষৰ জিডিপি 1750 চনত ভাৰতৰ জিডিপি 33% আছিলে আর 1950 চনত এই জিডিপি নামি 2% হৈ গল তার অর্থটো হল যে আমাৰ মানুহ কাম কৰা বন্ধ কৰি দিলে নেকি নহয় ইংরেজ ভারতত আহিলে আর ইংরেজে ভারতৰ পৰা যিমান সম্পদ আছিল লৈ গল যিমান আমাৰ ইন্ডাস্ট্রি আছিল মারি দিলে আর আমার মনত এটা ভাব খুমাই দিলে যে পড়াশুনা কৰিব লাগে পড়াশুনাও ইংরেজিত কৰিব লাগে ইংরেজিত পড়াশুনা করলে চাকরি পাব মানে ইংরেজর তাত ক্লার্কর কাম কৰিব পাব নিজের দেশের চিন্তা নিজের স্বাভিমান প্রত্যেকটো কথাত আমি শের পেলাই দিলো আমি বাদ দি দিলো আর তার ফলত ভারতের জিডিপি যেতিয়া দেশ স্বাধীন হল 1947ত ভারতের জিডিপি 2% হয়ে গেল আৰু তেনেকুৱাকৈ আমি বিমাৰো ৰাজ্য বুলি মানে ষ্টেট দেশ বুলি আমি চলি আছিলোঁ বাহিৰত আমাৰ ছবি আছিল দুখীয়া দেশ দৰিদ্ৰৰ দেশ খাব নোপোৱা মানুহৰ দেশ একো নজনা মানুহৰ দেশ কিন্তু আজি এই অৱস্থাৰ পৰা ঘূৰি আহি যুৱ সমাজে কষ্ট কৰিলে আর তার কারণে আজি ভারতর যিখিনি পড়া শুনা করে বিদেশলৈ নজোৱান যায় ডেকা লড়া ছোৱালীবোৰ যায় তেখেত অকলে নিয়োগৰ ক্ষেত্ৰত প্ৰাধান্য পায় প্ৰাথমিকতা পায় বিশ্বৰ ডাঙৰ ডাঙৰ টেকনলজি কোম্পানীত আজি ভাৰতীয় মানুহে চিঅৰ পদত আছে চিফ এক্সিকিউটিভ অফিচৰ পদত আছে তার অর্থ হল আমাৰ যিটো জিন্স ভাৰতীয় মানুহৰ জিন্স এই জিন্স কষ্ট কৰিব জানে যিকোনো সমস্যাৰ সমাধান বিচাৰিব জানে আৰু এটা সময়ত যেনেকে যেতিয়া আমি বিশ্বক মাৰ্গদৰ্শন দিছিলোঁ মই ভাবোঁ যে অহা দিনবোৰত আমি এই মাৰ্গদৰ্শন বিশ্বক দিব পাৰিম ডিচেম্বৰত ভারতবর্ষে G20-র অধ্যক্ষতা পাইছে এবছর এই অধ্যক্ষতাটো আমার তাত থাকিব আর ক্রুশিয়াল একটা পিরিয়ড চলি আছে এই সময়ত ভারতে কেনেকে নেতৃত্ব দিব পারে বিশ্বয় বাট চাই আছে যে ক্লাইমেট চেঞ্জৰ সময় রাশিয়া আৰু ইউক্রেনৰ যুদ্ধৰ সময় বিশ্বৰ অর্থব্যবস্থা নিম্নগামী হৈছে এটো সময়ত ভারতে কেনেকে নেতৃত্ব দি করোনা আকো আরম্ভ হয়েছে চাইনাত করোনা চলি আছে বিভিন্ন দেশত করোনা চলি আছে এই সময়ত ভারতে কেনেকে নেতৃত্ব দিব পারে প্রত্যেকজনে ভারতের মহান প্রধানমন্ত্রী নরেন্দ্র মোদীর ফালে চাই আছে যে ইজন ব্যক্তিয়ে যদি পারে আমার ত্রাণকর্তা হবর বিশ্বক বসায় আগবড়াই লৈ যাব পারিব নহলে বেলেগেই কাম করিব নোৱাৰে
আজি অসমৰ ক্ষেত্ৰত যদি মই কব খুজু অসম আন্দোলন আৰম্ভ হল অসমৰ যুৱ সমাজে আন্দোলনত অংশগ্ৰহণ কৰাই নাই এই আন্দোলনক কেনেকে সফল কৰিব লাগে কেনেকে সফল কৰিব পাৰি তাৰ কাৰণে উঠি পৰি লাগিছিল আৰু তাৰ ফলত এটা ডাঙৰ আন্দোলন ইয়াত আৰম্ভ হল কিন্তু এই আন্দোলন অকল অসমলৈ সীমিত হৈ আছিলে ভাৰতবাসীয়ে আন্দোলনটো কিয় হৈছে তাৰ বাস্তৱিক কাৰণটো জনা নাছিলে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে অসম আন্দোলনক ভাৰতৰ চুকে কোণে লৈ গল দিল্লী বম্বে বেংগালোৰ হায়দৰাবাদত অসমৰ সমস্যাক যদি লৈ গৈছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে লৈ গৈছে অকল বাহিৰত লৈ যোৱা নহয় এই সময়ৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তা আছিল তেখেতসকল ইয়াত আহিছে ইয়াত আন্দোলনত অংশগ্ৰহণ কৰিছে এই আন্দোলনক দিশা দিছে এই আন্দোলনক অকল অসমীয়া মানুহৰ আন্দোলন নহয় অকল অসমৰ কাৰণে নহয় অসমৰ আন্দোলন ভাৰতবৰ্ষৰ আন্দোলন আৰু অসম যদি বাচিব লাগে ভাৰতৰ প্ৰত্যেকজন ব্যক্তিয়ে অসম আন্দোলনক সমৰ্থন কৰিব লাগে এই ভূমিকা যদি বনাইছিল অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে বনাইছিল আজি পৰিৱৰ্তনৰ সময় দীঘলীয়া বক্তৃতাৰ আপোনালোকৰ প্ৰয়োজন নাই তথাপিও চৰকাৰৰ বিভিন্ন কাৰ্যসূচীত যুৱয়ে আগস্থান পাই আছে মোদী ডাঙৰীয়াৰ কাৰ্যসূচীয়ে হওক বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰে কাৰ্যসূচী হওক কিন্তু ডেকা চামে এটা কথা ছাত্ৰ শক্তি এটা কথা মনত ৰাখিব লাগিব ৰেপিড আৰ্বানাইজেশ্যন ইনোভেশ্যন এণ্ড ডিজিটেলাইজেশ্যন এই তিনিটা শব্দ বহুত স্পীডত বহুত ক্ষিপ্ৰগতিত চহৰীকৰণ হৈ আছে চহৰত থকা মানুহৰ সংখ্যাটো বৃদ্ধি পাইছে ইনোভেশ্যন হৈ আছে ডিজিটেলাইজেশ্যন হৈ আছে এইটো সময়ত আমি ফোকাছ হৈ যদি নাথাকোঁ তেতিয়াহ'লে আমি বাছ মিছ কৰি যাম সো ৰেপিড ডিজিটেল আৰ্বানাইজেশ্যন ডিজিটেলাইজেশ্যন এণ্ড ইনোভেশ্যন হেজ চেঞ্জ ইন দি পেটাৰ্ণ অফ ডিমাণ্ড ফৰ দি স্কিল এণ্ড দ ৱে উই ডু থিংছ যোৱাকালিলৈ আমি যেনেকে কাম কৰিছিলোঁ ইনোভেশ্যন টেকনলজিয়ে তাত পৰিৱৰ্তন ঘটালে এই কাম কৰাৰ পদ্ধতিটো পৰিৱৰ্তন হৈ গ'ল সো সময়ৰ লগতে আমাৰ চিন্তাত আমি পৰিৱৰ্তন আনি থাকিব লাগিব আৰু এই পৰিৱৰ্তন আনি আমি আগবাঢ়িব লাগিব ছাত্ৰ সংগঠন আপোনালোকৰ যিটো ৰোল ইন নেশ্যন বিল্ডিং এইটো বহুত ডাঙৰ কিন্তু এবিভিপিয়ে মনত ৰাখিব লাগে যে আমাক সংকল্প থকা ৰাষ্ট্ৰক ভাল পোৱা নিজৰ আইক ভাল পোৱা অসমক ভাল পোৱা ছাত্ৰ ছাত্ৰী লাগে কিন্তু লগতে আমাক যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতসকল চৰিত্ৰবান হ'ব লাগে চৰিত্ৰ নহ'লে কোনো ব্যক্তিৰ অস্তিত্ব থাকিব নোৱাৰে এইকাৰণে চৰিত্ৰবান ছাত্ৰ ছাত্ৰী নিৰ্মাণৰ দায়িত্ব অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ সদায় ল'ব লাগিব মোক বহুতে প্ৰশ্ন কৰে আজিও যেতিয়া মই ইয়াত আহিছো মোক প্ৰশ্ন কৰিছে এবিভিপি বিজেপিৰ ছাত্ৰ সংগঠন হয় নেকি মই কৈছো মইতো নাজানো মইতো কোনোদিন শুনা নাই
आन आन राजनीतिक दलर छात्र संगठन आसे भारतीय जनता पार्टी निजर कोनो छात्र संगठन नाय किंतु जिहेतु भारतीय जनता पार्टी आदर्श जितु आसे भारत मातृक आमि परम वैभवत लई जाम एबीवीपी रे एक चिंता रे काम करी आसे जे भारत मातृक केने के आमि परम वैभवत लई जाम आमि एके रास्ता रे यात्रा करी आसु एई कारणे आमार माजत तालमेल थाके बंधुत्व थाके तार बाहेरे एको नाय কিন্তু মই বাহিৰত ওলাই বুলিও মোক এটাই প্ৰশ্ন কৰিব এবিভিপিৰ লগত বিজেপিৰ কি সম্পৰ্ক এবিভিপিৰ লগত বিজেপিৰ এটাই সম্পৰ্ক যে আমি এই সংগঠনবোৰে ভাৰত মাতৃক ব্যৱহাৰশালী কৰাৰ কাৰণে ভাৰতক বিশ্বগুৰু কৰাৰ কাৰণে কাম কৰি আছো আমি একে ৰাস্তাৰে গৈ আছো আৰু একে ৰাস্তাত যোৱাৰ কাৰণে আমি একে ৰাস্তাৰ সহযাত্ৰী সহযাত্ৰীৰ মাজত যিটো সম্পৰ্ক থাকে এই সম্পৰ্ক আমাৰ আছে আৰু এই সম্পৰ্ক তেনেকুৱা বহু সংগঠনৰ লগত আছে অকল এবিভিপিয়ে নহয় তেনেকুৱা বহু সংগঠন আছে তাৰ লগত সম্পৰ্ক আছে কিন্তু আমাৰ সকলোৰে সংকল্প যে ভাৰত মাতৃক আমি বিশ্বগুৰু কৰিম ভাৰতে যিটো প্ৰতিষ্ঠা হেৰুৱাইছিল যোৱা 250-300 বছৰতে প্ৰতিষ্ঠা আমি ঘূৰাই আনিম আৰু ভাৰতে বিশ্বক মাৰ্গ দেখুৱাব শান্তিৰ মাৰ্গ দেখুৱাব এই বুদ্ধৰ মানে এই ভূমিত বুদ্ধৰ জন্ম হৈছে মহাবীৰৰ জন্ম হৈছে ৰামৰ জন্ম হৈছে কৃষ্ণৰ জন্ম হৈছে এই দুনিয়াত যদি শান্তি আহিব লাগে ভাৰতে দেখুৱাই দিয়া বাটেৰে আহিব লাগিব এই দুনিয়াত যদি উন্নয়ন হ'ব লাগে প্ৰগতি হ'ব লাগে ভাৰতে দেখুৱাই দিয়া বাটেৰে হ'ব লাগিব যিটো সংস্কৃতিক মানুহে গছক পূজা কৰে যিটো সংস্কৃতিক মানুহে নদীক পূজা কৰে সংস্কৃতিয়ে বাদ দেখুৱাব লাগিব যে ক্লাইমেট চেঞ্জ আমি কেনেকৈ ৰোধ কৰিব পাৰিম আৰু এই সকল এই সকলো সমস্যাৰ সমাধান আমাৰ আমাক দি গৈছে আমাৰ বৈভৱটো আমি পাহৰিছিলোঁ আমাৰ গুৰুত্ব আমাৰ বৈভৱটো আমি পাহৰিছিলোঁ আমাৰ ইতিহাস আমি পাহৰিছিলোঁ এই বুলি আমি দিনতা আৰু হীনতাত মানে পৰি আছিলোঁ আমাৰ ৰাষ্ট্ৰ জাগৃত হ'ল আমাৰ ছাত্ৰ সংগঠন জাগৃত হ'ল উৎষ্ট জাগৃত ছাত্ৰ শক্তিক লৈ ভাৰতৰ বৈভৱশালী যাত্ৰা আৰম্ভ হ'ব এই আশা আৰু বিশ্বাসেৰে আপোনালোক সকলোকে ধন্যবাদ জনাই নিজৰ ভাষণটো শেষ কৰিছোঁ নমস্কাৰ জয় হিন্দ।